চতৰ শেষৰ বৰদৈচিলা জাকে কুঙা কৰা মোৰ গাঁৱলৈ আজি আকৌ বহাগ আহিছে। দূৰৈত আহঁতজোপাৰ কুঁহিপাতৰ আঁৰলৈ কুলিজনীয়ে বহাগৰ বাতৰি দিছে। প্ৰকৃতিৰ যে আহৰি নাই, মোৰোচোন আহৰি নাই। তাঁতশালৰ মাকুটোৰ পৰা এলান্ধুকলীয়া জুহালখনলৈকে মাথো ব্যস্ততা। চেনাই তই আহিবি এইবাৰ বহাগত। ফুলাম গুটি ফুলৰ গামোচাখন টিপতে থৈছোঁ সাঁচি তোলৈকে বুলি। মুগাৰ সাজযোৰে নাচনি কৰা মনটো আহঁতৰ তললৈ ঢাপলি মেলিছে। কোনোবাই দূৰৈত জুৰীয়া পেপাৰ সুৰ টানিছে। মই আৰু ৰ'ব নোৱাৰিলোঁ। পিতায়ে সাজি দিয়া আগলি বাঁহৰ গগনাডাল আনি উদ্যতিৰে চেপি ধৰি আঙুলিৰে কপাই তুলিলোঁ। চোতালৰ কপৌপাহিৰ প্ৰতিটো কোঁহে মোলৈ চাই মিচিকিয়াইছে। নাচনীৰ শিলাখোপাৰ লগত কপৌপাহিৰ আবেগো জানো কম। আমাৰ পিৰালি কাষৰ জেতুকাজোপাই ৰং সানিব পৰা হৈছে। বহাগৰ নাচনীৰ দুহাতৰ জেতুকাৰ ৰংবোৰে হেনো সপোন সিঁচিব পাৰে। আন দিনাৰ দৰে সোণপাহিয়ে আহি মোৰ হাতৰ তলুৱাত চলকা ছবিয়াকৈ জেতুকাৰ ৰংবোৰ সানি দিলে। আমাৰ দুয়োজনীৰ কথাৰ অন্তই নপৰে। ভগী ককাইটিহঁতৰ গধুৰ ঢেঁকীটোৰ চেৱত গাঁওখনৰ বোৱাৰী জীয়ৰীৰ মনবোৰেও চাপৰ মাৰিবলৈ ধৰিছে। গাঁওখনৰ প্ৰতিটো পদূলি এতিয়া উদুলি মুদুলি। বেৰখনত আঁৰি থোৱা ককাইটিৰ ঢোলটোক নগামোচাৰ হাতযোৰ পিন্ধাই দিওঁতে বুকুখন বৰকৈ বিষাইছিল। চেনাইলৈ বাৰে বাৰে মনত পৰিছিল। চেনাই যে মোৰ ঢুলীয়া। থৰ লাগি ৰৈ থাকোঁতে সোণপাহি আহি পাছফালৰ পৰা তই অহাৰ বাতৰি দি উচাত মাৰি আঁতৰি গ'ল। লাজে ভয়ে দৌৰি আহি পদূলি মুখ পালোহি। কেঁচা আলিটোৰ নেদেখা বাটটোলৈকে মাথো চাই ৰলোঁ। তই অহাৰ খবৰ পাই দুহাতৰ জেতুকাবলীয়া হাতখনো যেন আৰু অকণ ৰঙা হৈ পৰিছে। এই জেতুকাবলীয়া হাতখনেৰে ৰঙা আঁচু সূতাৰ বিহুৱানখন পিন্ধাই দিবলৈ মোৰ যে কিমান হেঁপাহ। মই জানিছিলোঁ তই মোৰ বাবে ইয়াতেই বাট চাবি।